Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেনলৈ। আজি আমি APDCL, DHS, DME, SSC অসমৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱাকৈ আৰু এটি ক্লাছ লৈ আনিছো। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। ফাৰ্ষ্ট কোৱেশ্চন, which Ahom king constructed bussiest temple? কোন আহোম ৰজাই বশিষ্ঠাশ্ৰম মন্দিৰ নিৰ্মাণ কৰিছিল? The correct answer is option C, ৰাজেশ্বৰ সিংহ। ৰাজেশ্বৰ সিংহদেৱে বশিষ্ঠাশ্ৰম মন্দিৰ নিৰ্মাণ কৰিছিল আৰু গদাধৰ সিংহই উমানন্দ মন্দিৰ নিৰ্মাণ কৰিছিল। নেক্সট কুৱেশ্যন, which Assamese woman was first to win সংগীত নাটক একাডেমি? সংগীত নাটক একাডেমি বঁটা লাভ কৰা প্ৰথম অসমীয়া মহিলা কোন আছিল? The correct answer is option A, প্ৰতিমা পাণ্ডে বৰুৱা। সংগীত নাটক একাডেমি বঁটা লাভ কৰা প্ৰথম অসমীয়া মহিলা আছিল প্ৰতিমা পাণ্ডে বৰুৱা। নেক্সট কুৱেশ্যন, Gandhi Irwin Pact is also known by what other name? গান্ধী আৰউইন চুক্তি অইন কি নামেৰে জনা যায়? The correct answer is option A, দিল্লী পেক্ট। গান্ধী আৰউইন চুক্তিক দিল্লী পেক্ট নামেও জনা যায় আৰু গান্ধী আৰউইন চুক্তি গান্ধীজী আৰু লৰ্ড আৰউইনৰ মাজত হৈছিল। কিমান চনত হৈছিল? 1931 চনত সাইন কৰা হৈছিল। নেক্সট কুৱেশ্যন, where is red square located? red square ক'ত অৱস্থিত? The correct answer is option A, মস্কো। red square মস্কোত অৱস্থিত আৰু মস্কো হৈছে ৰাছিয়াৰ ৰাজধানী। নেক্সট কুৱেশ্যন, Gir National Park is known for the conservation of which of the following animals? গিৰ ৰাষ্ট্ৰীয় উদ্যান নিম্নলিখিত কোনটো প্ৰাণীৰ সংৰক্ষণৰ বাবে জনাজাত? The correct answer is option A, lion। গিৰ ৰাষ্ট্ৰীয় উদ্যান সিংহ সংৰক্ষণৰ বাবে জনাজাত আৰু গিৰ নেশ্যনেল পাৰ্ক ক'ত আছে? গুজৰাটত আছে। গিৰ নেশ্যনেল পাৰ্ক গুজৰাটত অৱস্থিত আৰু টাইগাৰৰ বাবে এটি নেশ্যনেল পাৰ্ক, ইম্পৰ্টেণ্ট নেশ্যনেল পাৰ্ক পেৰিয়াৰ নেশ্যনেল পাৰ্ক। পেৰিয়াৰ নেশ্যনেল পাৰ্ক টাইগাৰৰ বাবে ফেমাছ আৰু পেৰিয়াৰ নেশ্যনেল পাৰ্ক কেৰালাত অৱস্থিত। ওৱান হৰ্ণ ৰাইনৰ বাবে আমাৰ কাজিৰঙা বিখ্যাত। নেক্সট কুৱেশ্যন, when was শিলচৰ মেডিকেল কলেজ এষ্টাব্লিছ? কিমান চনত শিলচৰ চিকিৎসা মহাবিদ্যালয় স্থাপন কৰা হৈছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, 1968। 1968 চনত শিলচৰ চিকিৎসা মহাবিদ্যালয় স্থাপন কৰা হৈছিল আৰু 1969ত আসাম এগ্ৰিকালচাৰ কলেজ, আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি স্থাপন কৰা হৈছিল যোৰহাটত। 1901 চনত কটন কলেজ স্থাপন কৰা হৈছিল আৰু 1948ত গুৱাহাটী ইউনিভাৰ্চিটি স্থাপন কৰা হৈছিল। নেক্সট কুৱেশ্যন, which is the world second largest ocean? পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাসাগৰ কোনটো? The correct answer is option B, আটলান্টিক মহাসাগৰ। পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাসাগৰ হৈছে আটলান্টিক মহাসাগৰ আৰু এই আটলান্টিক মহাসাগৰটো শ্বেপটো ইংৰাজী আখৰ এছৰ দৰে। এই কুৱেশ্যনটো এক্সামত খুব আহে আৰু ইয়াতে মই সজাই দিছোঁ একেবাৰে ওপৰৰ পৰা তললৈ। পেচিফিক অচিয়ান বা প্ৰশান্ত মহাসাগৰ হৈছে আটাইতকৈ ডাঙৰ মহাসাগৰ। দ্বিতীয় বৃহত্তম হৈছে আটলান্টিক। তৃতীয় বৃহত্তম হৈছে ভাৰত মহাসাগৰ। চতুৰ্থ বৃহত্তম হৈছে আণ্টাৰ্কটিক মহাসাগৰ আৰু পঞ্চম বৃহত্তম মহাসাগৰ হৈছে আৰ্কটিক মহাসাগৰ। আৰু পেচিফিক অচিয়ানত আটাইতকৈ ডিপেষ্ট পইণ্ট মেৰিনা খাদ অৱস্থিত। নেক্সট কুৱেশ্যন, who among the following is the author of the book The Indian Struggle 1920-1942? নিম্নলিখিত কোনে ইণ্ডিয়ান ষ্ট্ৰাগল নামৰ কিতাপখন লিখিছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, সুভাষ চন্দ্ৰ বোস। দ্য ইণ্ডিয়ান ষ্ট্ৰাগল কিতাপখন সুভাষ চন্দ্ৰ বসুৱে লিখিছিল আৰু মৌলানা আবুল কালাম আজাদে এখন কিতাপ লিখিছিল ইণ্ডিয়া উইন্স ফ্ৰীডম আৰু তেখেত আছিল য়ংগেষ্ট প্ৰেছিডেণ্ট অফ INC আৰু ফাৰ্ষ্ট এডুকেশ্যনেল মিনিষ্টাৰ। আৰু জৱাহৰলাল নেহৰুৱে এখন কিতাপ লিখিছিল ডিছকভাৰী অফ ইণ্ডিয়া। নেক্সট কুৱেশ্যন, ভাবা এটমিক ৰিচাৰ্চ চেণ্টাৰ লোকেটেড ইন? ভাবা এটমিক ৰিচাৰ্চ চেণ্টাৰ ক'ত অৱস্থিত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, মুম্বাই মহাৰাষ্ট্ৰ। ভাবা এটমিক ৰিচাৰ্চ চেণ্টাৰ মুম্বাই মহাৰাষ্ট্ৰত অৱস্থিত। নেক্সট কুৱেশ্যন, which of the following is the busiest commercial river? নিম্নলিখিত কোনটো আটাইতকৈ ব্যস্ত বাণিজ্যিক নদী? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, ৰাইন ৰিভাৰ। ৰাইন নদী হৈছে আটাইতকৈ ব্যস্ত বাণিজ্যিক নদী আৰু হাডসন নদীৰ পাৰত
নিউয়ৰ্ক চহৰ অৱস্থিত নিউয়ৰ্ক চহৰ অৱস্থিত নেক্সট কুৱেশ্যন when is international women day celebrated আন্তৰ্জাতিক মহিলা দিৱস কেতিয়া উদযাপন কৰা হয় the correct answer is option A 8 মাৰ্চ আন্তৰ্জাতিক মহিলা দিৱস 8 মাৰ্চ তাৰিখে পালন কৰা হয় আৰু 12 মাৰ্চ তাৰিখে নেশ্যনেল ইউথ ডে আৰু 10 ডিসেম্বৰত হিউম্যান ৰাইটস ডে মানৱাধিকাৰ দিৱস আৰু 9 জানুৱাৰীত প্ৰবাসী ভাৰতীয় দিৱস হিচাপে পালন কৰা হয় নেক্সট কুৱেশ্যন Which one is the first Assamese modern play? প্ৰথম অসমীয়া আধুনিক নাটক কোনখন? The correct answer is option A ৰাম নৱমী প্ৰথম অসমীয়া আধুনিক নাটক হৈছে ৰাম নৱমী Next question Pir Panjal Pass is located in Pir Panjal গিৰিপথটো ক'ত অৱস্থিত মোৰ স্পেলিংটো অলপ ভুল হৈ আছে ইংলিশটো আপোনালোকে ক্ষমা কৰিব The correct answer is option C জম্মু কাশ্মীৰ Pir Panjal গিৰিপথটি জম্মু কাশ্মীৰত অৱস্থিত Next question Dimapur, the capital of the Kachari kingdom, was occupied by the Ahom king. Kachari ৰাজ্যৰ ৰাজধানী ডিমাপুৰ কোন আহোম ৰজাই দখল কৰিছিল? The correct answer is option A Suhumung. Kachari ৰাজ্যৰ ৰাজধানী ডিমাপুৰ সুংমুঙে দখল কৰিছিল. Next question. Which city is known as City of Lake? নিম্নলিখিত কোন চহৰক City of Lake বুলি কোৱা হয়? The correct answer is option B Udaipur. উদয়পুৰ চহৰক সিটি অফ লেক বুলি কোৱা হয় আৰু জয়পুৰক পিংক সিটি বুলি কোৱা হয় পিংক সিটি আৰু কেৰালাক স্পাইস গাৰ্ডেন বুলি কোৱা হয় স্পাইস গাৰ্ডেন আৰু কলকাতাক সিটি অফ জয় বুলি কোৱা হয় Which of the following is a form of folk music mainly belong to state of West Bengal নিম্নলিখিত কোনটো লোকনৃত্য প্ৰধানতে ওয়েস্ট বেংগলৰ The correct answer is option B বাউল লোকনৃত্য ওয়েস্ট বেংগলৰ প্ৰধানতে আৰু ডান্ডিয়া আৰু গাৰবা গুজৰাটৰ লাবনী মহাৰাষ্ট্ৰৰ লোকনৃত্য আৰু কজৰি বিহাৰ আৰু উত্তৰ প্ৰদেশত দেখা যায় বিহাৰ আৰু ইউপিত দেখা যায় নেক্সট কোৱেশ্চন হু ৰট দ্য বুক সাবিত্ৰী নামৰ কিতাপখনৰ লিখক কোন দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন এ শ্ৰী অৰবিন্দ সাবিত্ৰী নামৰ কিতাপখনৰ লিখক হৈছে শ্ৰী অৰবিন্দ আৰু এখন ইম্পৰ্টেন্ট কিতাপ আছিল এছে অন গীতা ৰবীন্দ্ৰনাথ টেগৰৰ কিতাপ আছিল গীতাঞ্জলি আৰু গীতাঞ্জলি পুস্তকৰ বাবে তেওঁ নোবেল পুৰস্কাৰ পাইছিল আৰু 2 বিঘা জমি তেওঁৰ আৰু এখন কিতাপৰ নাম কাবুলী বোলা কিতাপখনো তেওঁ লিখিছিল আৰু কাৰ্ল মাৰ্কছে এখন কিতাপ লিখিছিল দাস কেপিটেল খুব এক্সামত আহে নেক্সট কোৱেশ্চন The summer capital of Uttrakhand. Uttarakhand দুটা capital summer আৰু winter capital আছে. The summer capital হৈছে Garrison আৰু winter capital হৈছে Dehradun. Uttarakhandৰ winter capital হৈছে Dehradun আৰু summer capital হৈছে Garrison. Next question. The famous Somnath Temple made by বিখ্যাত সোমনাথ মন্দিৰ কাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল? The correct answer is option A Nagabhatta second. নাগাভট্ট দ্বিতীয়ৰ দ্বাৰা বিখ্যাত সোমনাথ মন্দিৰ নিৰ্মাণ কৰা হৈছিল আৰু সোমনাথ মন্দিৰ ক'ত আছে গুজৰাটত আৰু এখন ফেমাস মন্দিৰ আছে অক্ষৰধাম টেম্পল আৰু কনিষ্কে ফোর্ট বুদ্ধিষ্ট কাউন্সিল কৰাইছিল ক'ত কৰাইছিল কাশ্মীৰত আৰু হৰ্ষবৰ্ধনৰ সময়ত হিউৱেন চাং আহিছিল আৰু হৰ্ষবৰ্ধনৰ ওপৰত এখন কিতাপ লিখা হৈছিল হৰ্ষচৰিতা আৰু কোনে লিখিছিল বানু ভট্ট নেক্সট কোৱেশ্চন Lake Michigan is located in which country? Michigan হ্ৰদ ক'ত অৱস্থিত? The correct answer is option A USA. Michigan হ্ৰদ United States of America অৱস্থিত. Thank you everyone. আমাৰ ভিডিঅটো যদি আপোনালোকৰ ভাল লাগিছে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ YouTube চেনেলটি